কান্ট্ৰীয়ে চহী কৰিলে ইনক্লুডিং ইণ্ডিয়া ইণ্ডিয়াও চহী কৰিলে ঠিক ইণ্ডিজিনিয়াছ লোকসকলে ছেপাৰেটকৈ ৰাইটছ পাব লাগে আৰু এই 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 ৰাইটছখিনিক আমি ইণ্ডিজিনিয়াছ লোকসকলৰ কাৰণে সমৰ্থন কৰোঁ চহী কৰা নাছিল মাত্ৰ চাৰিখন দেশ তাৰ ভিতৰত আছে অষ্ট্ৰেলিয়া কানাডা নিউজিলেণ্ড আৰু ইউনাইটেড ষ্টেটছ অফ আমেৰিকা অষ্ট্ৰেলিয়া কানাডা আৰু সেইটো আমি গোটেই বিশ্বজুৰি আজি এইটো বিভিন্ন ঠাইত ইণ্ডিজিনিয়াছ লোকসকল ট্ৰাইবেল লোকসকল আজি এই দিনটো চেলিব্ৰেট কৰিছে এইটো ইউনাইটেড নেশ্যনছৰ দ্বাৰা এইটো এটা বিশেষ দিন ইণ্ডিজিনিয়াছ লোকসকলৰ কাৰণে দিয়া চ' সেইটো আমি আজি ইয়াত অবজাৰ্ভ কৰিছোঁ আৰু আমি আমাৰ ট্ৰাইবেল ইণ্ডিজিনিয়াছ উইমেন ফ'ৰাম অফ আছাম সেই সংগঠনৰ পৰা আমি ইয়াত অৰ্গেনাইজ কৰিছোঁ ন টুইফাৰ পৰা প্ৰথমবাৰৰ কাৰণে কিন্তু এনেই আমি আমাৰ সংগঠনৰ পৰা আমাৰ বড়ো উইমেন জাষ্টিছ ফ'ৰামৰ পৰা আমি 2005ৰ পৰাই এইটো বিভিন্ন ঠাইত ইভেন গুৱাহাটীতো আমি 4-5 বাৰমান আমি চেলিব্ৰেট কৰিছোঁ যোৱা বছৰ আমি ওদালগুৰিত চেলিব্ৰেট কৰিছিলোঁ এইবাৰ ভাবিলোঁ আমি এইটো আমাৰ যিটো নতুনকৈ গঠন হোৱা ট্ৰাইবেল ইণ্ডিজিনিয়াছ উইমেন ফ'ৰাম অফ আছাম সেইটোৰ তৰফৰ পৰা ডিফুত চেলিব্ৰেট কৰিম বুলি ইয়াত আহিলোঁ আজি 9 আগষ্ট তাৰিখে ডিফু ৰাংচিনা ভৱনত ইণ্টাৰনেশ্যনেল ডে অফ ৱৰ্ল্ডছ ইণ্ডিজিনাছ পিপুলছ পতা হৈছে এইটো ট্ৰাইবেল ইণ্ডিজিনাছ উইমেন ফ'ৰাম অফ আছাম তেওঁলোকে পাতিছে অসমৰ বিভিন্ন জনজাতি বা বিভিন্ন যিসকল ভূমিপুত্ৰ খিলঞ্জীয়া জনগোষ্ঠী আছে তেওঁলোকে পাতিছে এইটো সেইটোত মই যোগদান কৰিছোঁ এতিয়া এইটো ৰাষ্ট্ৰসংঘৰ যোগেদি পতা এইটো দিৱস হয় ইয়াৰ যিটো গুৰুত্ব সেইখিনিতো সকলোৱে জানে বুলি মই ধৰি লৈছোঁ আৰু বিশেষকৈ কাৰ্বি আংলং বা কাৰ্বি আৰু অসমৰ অন্যান্য জনগোষ্ঠীবিলাকৰ অন্য জনজাতিবিলাকৰ কাৰণে ইয়াৰ গুৰুত্বটো আৰু বেছি আছে এইটো কাৰণে বেছি আছে যে আমি দেখা পাইছোঁ যে লাহে লাহে যিবিলাক শাসক গোষ্ঠী আছে সেইটো দিল্লীৰে হওক বা অসমৰে হওক তেওঁলোকে ভূমিপুত্ৰসকলক জনজাতিসকলৰ ওপৰত শোষণ নিষ্পেষণ দমনটো বাঢ়ি পৰিছে কাৰণ এতিয়া মাটি যদি আছে তে জনজাতিসকলৰ সেই অঞ্চলবিলাকতে মাটিবিলাক আছে আৰু এতিয়া যিবিলাক ডাঙৰ ডাঙৰ যিবিলাক কৰ্পৰেট গোষ্ঠী আছে ডাঙৰ ডাঙৰ কৰ্পৰেট গোষ্ঠীবিলাকে তেওঁলোকৰ নিজৰ ইণ্ডাষ্ট্ৰি বনাবৰ কাৰণে তেওঁলোকৰ মুনাফা লুটিবৰ কাৰণে এইবিলাক অঞ্চলৰ পৰাই তেওঁলোকে ৰ মেটেৰিয়েলছবিলাক বিচাৰে আৰু সেই ৰ মেটেৰিয়েলছ